পুনৰ কংগ্ৰেছত আহিব ধুমুহা। কংগ্ৰেছ এৰি অগপত যোগ দিব কেইবাগৰাকীও বিধায়কে। কংগ্ৰেছৰ কেইবাগৰাকীও বিধায়কৰ সৈতে যোগাযোগত অগপ। মই নাম নকওঁ এতিয়া, কাৰণ তেওঁলোকৰ ৰাজনৈতিক কথা আছে নহয়, মই নাম হিচাপে নকওঁ, কিন্তু যোগাযোগ কৰিছে। সংখ্যাটো কৈ দিবলৈ দিগদাৰ, কিন্তু কেইবাজনেও যোগাযোগ কৰিছে। ইপিনে কংগ্ৰেছ এৰি অগপত যোগ দিবলৈ সাজু পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰচিদ মণ্ডল আৰু দক্ষিণ কৰিমগঞ্জৰ বিধায়ক ছিদ্দিক আহমেদ। দুই কংগ্ৰেছী বিধায়কে অগপত যোগদানৰ কথা স্পষ্ট কৰিলে জ্যেষ্ঠ অগপ নেতা ৰবেন্দ্ৰ নাৰায়ণ কলিতাই। আব্দুল বছিৰ মণ্ডল আৰু ছিদ্দিক আহমেদ দুইজনে এইটো এতিয়া ঠিক হোৱা নাই, কিন্তু সোনকালে হ'ব। অলমষ্ট ফাইনেল। ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ মন্তব্য অস্বীকাৰ আব্দুল ৰচিদ মণ্ডলৰ। কংগ্ৰেছ এৰি অগপত নাযায় বিধায়কগৰাকী। শুনাই নাই ৰমেন্দ্ৰ নাৰায়ণ কলিতা, তেখেত এজন জ্যেষ্ঠ ৰাজনীতিক, 85ত প্ৰথম তেখেতে নিৰ্বাচিত হয়, মন্ত্ৰীও হয়, গতিকে তেখেতৰ অভিজ্ঞতাৰে কিবা কৌশল হ'বও পাৰে, তেখেতৰ কিবা কৌশল হ'বও পাৰে, মই নাজানো, তেখেতৰ কিবা কৌশল হ'ব পাৰে বিৰোধী পক্ষৰ প্ৰতি। অৱশ্যে কংগ্ৰেছ ত্যাগৰ পাছত প্ৰথমবাৰলৈ নিজৰ যোগদান সন্দৰ্ভত স্থিতি স্পষ্ট কৰি ক'লে মই অগপলৈ। মুখ্যমন্ত্ৰীৰ গ্ৰীণ ছিগনেলৰ অপেক্ষাত বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কংগ্ৰেছৰ নিলম্বিত বিধায়কগৰাকীৰ। কথাটো হয় মানে, মই যিহেতু কংগ্ৰেছৰ পৰা মই ছাছপেণ্ড হৈ আছোঁ, গতিকে মই য'ত ত'ত যাব পাৰোঁ, কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়াই গ্ৰীণ ছিগনেল দিব তেতিয়াই মই যাম, AGP দি যাম। তো এতিয়া মানে তেওঁৰ প্ৰিন্সিপাল সিগনেল পাম তেতিয়াহে যাম। পিছে আব্দুল ৰচিদ মণ্ডলে অগপত যোগদানৰ কথা অস্বীকাৰ কৰিলেও কিন্তু নিজৰ স্থিতিত অটল ৰবেন্দ্ৰ নাৰায়ণ কলিতা। সময়লৈ অপেক্ষা কৰক, সকলো জানিব পাৰিব। আৰু আহিব, সময়ত কম। এতিয়া এই দুজনে ক'লো আৰু সময়ত আৰু কৈ আছো। কংগ্ৰেছৰ ভিতৰত আৰম্ভ অন্তঃকণ্ডলৰ সুযোগ লৈ ইপিনে AIUDFৰ দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানৰ দাবী, কংগ্ৰেছৰ 5 বিধায়কৰ সৈতে যোগাযোগত আছে AIUDF। যিকোনো মুহূৰ্তত কংগ্ৰেছ এৰি AIUDFত যোগদান কৰিব এই 5 বিধায়কে। AIUDFত যোগদান কৰিবলগীয়া আটাইকেইগৰাকী সংখ্যালঘু বিধায়ক। বেছি নহয়, 5-6 জনমান আহিব আৰু। মোটামুটি চাওক, মাইনৰিটি যিকেইজন বিধায়ক আছে, মেক্সিমাম মৌলানা বদৰুদ্দিন আজমল চাহাবলৈ যোগাযোগত আছে, গোটেইকেইটা যোগদান কৰাৰ সম্ভাৱনা আছে। এনেদৰে এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছত আৰম্ভ হৈছে খহনীয়া। কমলাক্ষদেৱ পূৰ্কায়স্থ আৰু বসন্ত দাসে চৰকাৰক সমৰ্থন কৰাৰ পাছত পুনৰ স্পষ্ট হৈ পৰিছে কংগ্ৰেছৰ খহনীয়া। কংগ্ৰেছত আৰম্ভ হোৱা এই খহনীয়া কিদৰে দলটোৱে ৰোধ কৰে সেয়া হ'ব লক্ষণীয়। কেমেৰাত সঞ্জয় আৰু অঞ্চলৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।